অসম প্রদেশ কৌমি তঞ্জিমৰ ৰাজ্যিক অভিবৰ্তন সম্পন্ন। গুৱাহাটীত আয়োজন কৰা হয় কৌমি তঞ্জিমৰ অভিবৰ্তন। অভিবৰ্তনত উপস্থিত থাকে বুদ্ধিজীৱী, শিক্ষাবিদ আৰু সচেতন নাগৰিক। উপস্থিত থাকে ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰ। এজন অচিনাকি অসমীয়াক 6 লাখ টকা দি সহায় কৰিছিল মুস্তাক আনফৰে। মুস্তাক আনফৰৰ প্ৰশংসা ডক্টৰ দিনেশ বৈশ্যৰ। হয়, মঙলবাৰে গুৱাহাটীত অনুষ্ঠিত হয় সদৌ অসম কৌমি তঞ্জিমৰ অভিৱৰ্তন। গুৱাহাটীৰ পাঞ্জাবাৰীৰ বাণীকান্ত কাকতি অডিটৰিয়ামত আয়োজিত হয় ৰাজ্যিক অভিৱৰ্তনখন। অভিৱৰ্তনখনত উপস্থিত থাকে বহু শিক্ষাবিদ, বুদ্ধিজীৱী আৰু সচেতন নাগৰিক। মুখ্য অতিথি হিচাপে উপস্থিত থাকে প্ৰাক্তন মন্ত্ৰী তাৰিক আনোৱাৰ। বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে অসম ৰাজ্যিক জমিয়তৰ সভাপতি মৌলানা মুস্তাক আনফৰ, বিশিষ্ট বুদ্ধিজীৱী ডক্টৰ দিনেশ বৈশ্য, বৰপেটাৰ সাংসদ আব্দুল খালেকৰ লগতে অন্যান্য গণ্যমান্য ব্যক্তি। ধৰ্ম নিৰপেক্ষতা, ৰাষ্ট্ৰীয় ঐক্য আৰু ভাতৃত্ববোধ সৃষ্টি সন্দৰ্ভত বিস্তাৰিতভাৱে আলোচনা কৰা হয় সভাখনত। অভিৱৰ্তনত অংশগ্ৰহণ কৰি ৰাজ্যিক জমিয়তৰ আনফৰ গোটৰ সভাপতি মৌলানা মুস্তাক আনফৰে গুৰুত্বপূৰ্ণ বক্তব্য আগবঢ়ায়। কেৱল ভাতৃত্ববোধৰ বাবে এজন অচিনাকি অসমীয়াক 6 লাখ টকাৰে সহায় কৰাৰ কথাও উল্লেখ কৰে মৌলানা মুস্তাক আনফৰে। মুঠতে ধৰ্ম নিৰপেক্ষতা আৰু ভাতৃত্ববোধ জীয়াই ৰাখিবলৈ সকলোকে আহ্বান জনায় জমিয়তৰ সভাপতিগৰাকীয়ে। आसाम के एक आदमी, नाम तो नहीं लूंगा, मगर है सरनम गुहाई। मुझे जब पता चला कि मेरा एक आसाम का आदमी जेल के अंदर में है, बड़े इंजीनियर, युवा इंजीनियर, वो बिजनेस में उनका कुछ नुकसान हो गया तो 6 लाख 8 लाख रुपया बचा तो वो जेल में चला गया। तो आसाम के एक कोई एक हमारे जानने वाले तो जानता नहीं, उन्होंने कहा तो आप तो आसाम के जमीन दलाना के सदर है और मैं लखीमपुर का आदमी हूँ, मैं आपको पहचानता नहीं हूँ, सुना है कि आप वहाँ आसाम के जिम्मेदार हैं। हमारे आसाम के एक गुहाई करके एक आदमी है जो 7-8 लाख रुपया हम गरीब लोग हम दे नहीं पाएंगे, अगर आप इनको मदद कर सकते तो बेचारा किसी ने उसको फंसा कर जेल के अंदर 3 महीना के रहेगा। मैं रात को जब सुना, सुबह उठने के बाद फौरन में वकील को अपॉइंट किया। आसाम से एक लॉयर गया था, उसने जाके गुलमार करके आ गया, उससे कुछ फायदा नहीं किया। মানৱতা আমাৰ ভিতৰত নাহিব, কাৰণ আমাৰ কোৰাণত আছে আৰু হাদিছত আছে, আল্লাহ নবী ছাল্লাল্লাহু আলাইহি ৱাছাল্লাম কৈছে ये मानो कितना मुमिन होबो नारी को ये आदमी कभी मुसलमान नहीं हो सकता है, कभी मुसलमान नहीं। 3 बार कहा कि जिसका पड़ोसी का शर से वो महफूज ना हो, पड़ोसी चाहे हिंदू हो या मुसलमान, उसका सुख में जाओ, उसके सुख में जाओ, और कभी आप पक्का मुसलमान नहीं हो सकते। आप अच्छा खाते हो, पड़ोसी भूखा होगा तो आप अच्छे मुसलमान नहीं, पड़ोसी कोई भी हो, हिंदू या मुसलमान हो। मैं जमुदलमा के प्लेटफॉर्म से आप हजरात से खास करके मैं तारिक अनवर साहब का बहुत बहुत शुक्रगुजार हूँ, आप आए और जम्मू हिंद के आसाम की तरफ से जो भी इस तंजीम को आगे बढ़ाने के लिए एजुकेशन के लाइन में जो भी मदद चाहिए, क्योंकि हमारे आसाम में हर जगह हर गांव में हमारे कमेटी है, उसके लिए हम आपकी मदद करेंगे। আনহাতে অভিবৰ্তনত উপস্থিত থাকি ডক্টৰ দিনেশ বৈশ্যই কেতবোৰ গুৰুত্বপূৰ্ণ প্ৰসংগ উল্লেখ কৰে। ভাষণ প্ৰসংগত মৌলানা মুস্তাক আনফৰৰ কৰ্মৰাজীৰ প্ৰশংসা কৰে ডক্টৰ দিনেশ বৈশ্যই। মুস্তাক ভাই মোৰ খুব কি কোৱা বাৰু, হিজ মাই ব্ৰাদাৰ, তেওঁ মোক দাদা বুলিয়ে মাতে, এণ্ড আই লাভ হিম, এই মই কোৱা উচিত হ'ব আজি পাতলে কি ৱেন আই ৱাজ ইন ডিষ্ট্ৰেছ, মই জীৱনৰ আটাইতকৈ বিপদজনক সময়ত মই খাৰা হৈছিলোঁ। তেওঁ ডুবাইৰ পৰা উৰি মাউৰা মাৰি আহিছিলে দিল্লীলৈ আৰু মুক্তি সহায় তেখেতে আগবঢ়াইছিল, আই কেনট ফৰগেট। আৰু সেইটোৱে হ'ল মানৱতা। মুস্তাক ভাই ইছলামক পূজা কৰে, মই মুস্তাক ভাইৰ লগত একো কথা নকৰোঁ, তেওঁৰ নিজস্ব ধৰ্ম আছে, ইট ইজ হিজ বিজনেছ, বাট হি ইজ এ গুড হিউমেন বিং, দেট ইজ মাই বিং, ইজ এ গুড হিউমেন বিং, সো উই শুড বি
ভেরি গুড হিউম্যান বিং আমি সেই কথাটো মনত রাখব লাগিব আর রাজনীতি একুশর রাজনীতি যে কথাটো কৈ কৈছিল যি সকলে ধর্মীয় মেল বেরণ যি সকলে ধর্মীয় মেলা মেলে রাজনীতি জয়লাভ করব বিচারিছে আমি প্রতিহত করব লাগিব ইট শুড বি আওয়ার প্রমিস এন্ড আই হোপ আপনারা আসায় তারিখ অনুষ্ঠান হচ্ছে With the Nelson speech, he has done a very speech. Thank you so much. What Dunya Kota was saying, Kete, Aru Gomi is a dish of Raman Kulse. Ami Akaborishu, the thick Nilbasan or Agmoto, the Nuklai Hon meeting, Aru Nuka meeting of Nilbasani Kotapo Takiba, because Amato Maiba, they are looking parliament of Javan Yakitan of Vatabo, they are looking at Maiba. তেওঁলোক ভাল হলে আমাৰ মৰম কৰিলে আমি ভাল পাম আমি জীয়াই থাকিম আমি সুখেৰে থাকিম আমি শান্তিৰে থাকিম মই এইখিনি কথা ক'লোঁ আৰু আপোনালোকৰ ওচৰত ক্ষমা বিচাৰিছোঁ মোৰ এখন মিটিং আছে গুৱাহাটী বিশ্ববিদ্যালয়ত মই তালৈ যাব লাগিব আপোনালোক ব্যুৰো ৰিপৰ্ট ডবকা লাইভ